সূৰ্য বৰগোহাঁই কথাৰে আৰু আবৃত্তিৰ আশাৰ প্ৰেৰণা কল্পনা কৰিছিলো তুমি এগৰাকী সুমধুৰ সুন্দৰ কণ্ঠশিল্পী হোৱা গীতৰ সুৰে সুৰে তালে তালে আগুৱাই নিবা অসমী মাতৃৰ গৌৰৱ প্ৰতিবিম্বিত হৈছিল তোমাৰ অন্তৰ্নিহিত হৈ থকা শিল্পীৰ অন্তৰৰ কোমলতা সেয়েহে ভাল পাইছিল তোমাৰ সেই গীতৰ ক্ষুদ্ৰ ক্ষুদ্ৰতম সুৰৰ ভবাতো নাছিলো তুমি যে ইমান অহংকাৰী আৰু স্বাৰ্থক কল্পনা কৰাই নাছিল তোমাৰ অন্তৰত ইমান নিষ্ঠুৰ ব্যক্তিকেন্দ্ৰিকতা তুমি নিজকে নিজে সোধা তুমি সঁচাকৈ এগৰাকী সুগন্ধি শিল্পী অন্তৰৰ কোমলতা আদৰতা আৰু উদাৰতা মূল্য ক'ত দিলা শিল্পীৰ মৰ্যাদা জ্যোতি বিষ্ণু ভূপেন মামালৈ তেওঁলোকৰ নিস্বাৰ্থ আদৰ্শ অসমী আই মাটিৰ গোন্ধ পাইছিল অসমীৰ চুকে কোণে পোহৰ বিলাইছিল সেই পোহৰে তিৰবিৰাই আজিও জিলিকি আছে অসমী মাতৃৰ গৌৰৱ বিষ্ণুৰ আভাৰ গীতেৰে বৈপ্লৱিক বিপ্লম্বিত কৰি আগুৱাই নিছিল তেওঁলোকে কৰা নাই কি চোৱা অতীতৰ স্মৃতি সোঁৱৰিবলৈ চেষ্টা তেহেঁতো এগৰাকী প্ৰকৃত শিল্পী হৈ অসমী মাতৃৰ কোলাত স্থান পাবা তোমাৰ কঠোৰতা হৃদয়খন কোমলাবলৈ অবিৰাম চেষ্টা সেই চেষ্টাৰে আগবাঢ়া নিশ্চিত তোমাক আই মাতৃৰ গৰ্ভত স্থান দিব তোমাৰ অহংকাৰী আৰু স্বাৰ্থকাৰ এই সকলো ত্যাগ কৰা তেহে তুমি মানৱতা ঘূৰাই তোমাৰ গীতৰ সুৰে অসমী মা আইক বিলাই দিয়া